মৰম ছাত্ৰ-ছাত্ৰীসকল আজি ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ ক্লাছ 10ৰ প্ৰথম চেপ্টাৰৰ ছেকেণ্ড এপিছডটো আৰম্ভ কৰিম। গতিকে ইতিমধ্যে আমি অলপ কথা গম পালোঁ ৰাসায়নিক বিক্ৰিয়া কি বা ৰাসায়নিক বিক্ৰিয়াবিলাক কেনেকৈ লিখে, ৰাসায়নিক বিক্ৰিয়াবিলাকৰ লিখাৰ পিছত কেনেকৈ সমীকৰণটো হয়। তাৰপিছত আমি আৰু এটা কেইটামান বস্তু ৰাসায়নিক বিক্ৰিয়াত লগত দিব লাগে, সেইবিলাকক কোৱা হয় ফিজিকেল ষ্টেট, মানে ভৌতিক অৱস্থা। ৰাসায়নিক বিক্ৰিয়া এটাত ভৌতিক অৱস্থাও জনাব লাগে, ফিজিকেল পজিশ্যনটো বিক্ৰিয়ক বা বিক্ৰিয়াজাত পদাৰ্থৰ অৱস্থাৰ বিষয়েও জনাব লাগে। কেতিয়াবা পৰীক্ষাত তোমালোকে এনেকৈ প্ৰশ্ন আহে যে এটা নিৰ্দিষ্ট বিক্ৰিয়া দিয়া থাকিব, সেই বিক্ৰিয়াটো অৱস্থাসহ ৰাসায়নিক বিক্ৰিয়াটো লিখি সন্তুলন কৰা। গতিকে আমি সন্তুলনৰ পাৰ্টটো আমি কৰিছিলোঁ, তথাপিও আমি আৰু বিভিন্ন বিক্ৰিয়াবিলাক যেতিয়া আহিব আমি প্ৰত্যেকটোতে আলোচনা কৰি যাওঁ, সেইটো নিশ্চয় ক্লিয়াৰ হ'ব। গতিকে ৰাসায়নিক বিক্ৰিয়া এটা লিখাৰ পিছত সন্তুলন এটা প্ৰক্ৰিয়া, সন্তুলন প্ৰক্ৰিয়াৰ আমি জানিলোঁ অলপ পৰিমাণে। এতিয়া আমি আৰু এটা নতুন বস্তু শিকিম যে অৱস্থাৰ বিষয়ে, মানে ৰাসায়নিক বিক্ৰিয়া এটাক কেনেকৈ অৱস্থা দিব লাগে। বহুত চিম্পল, ৰাসায়নিক বিক্ৰিয়া এটা অৱস্থা জনাবলৈ হ'লে তোমালোকক মই লিখি থৈছিলোঁ ব্লেকবোৰ্ডত, চাব পৰা যে যদি এনেকুৱা হয় যে বিক্ৰিয়াটোত যদি কোনো পদাৰ্থ গেছীয় অৱস্থাত আছে, গেছীয় অৱস্থাত আছে, তেতিয়াহ'লে তাক আমি স্মল জি আখৰৰ দ্বাৰা বুজাওঁ। আৰু যদি কোনো পদাৰ্থ তৰল বা লিকুইড অৱস্থাত আছে তেতিয়াহ'লে তাক আমি এল আখৰৰ দ্বাৰা বুজাওঁ। আৰু যদি কোনো পদাৰ্থ গোটা অৱস্থাত থাকে, ছলিড ষ্টেটত থাকে, তেতিয়াহ'লে তাৰ সোঁফালে পদাৰ্থটোৰ ৰাইট ছাইডত এছ আখৰৰ দ্বাৰা বুজাওঁ। ইয়াৰ উপৰিও কেতিয়াবা দ্ৰব্য অৱস্থাত থাকিব পাৰে, জলীয় দ্ৰব্য হিচাপে থাকিব পাৰে, তেতিয়া আমি এ কিউ আখৰৰ দ্বাৰা বুজাওঁ। এ কিউ একুৱাছ তাৰমানে এ কিউ মানে একুৱাছ ছলিউশ্যন, তাৰমানে জলীয় দ্ৰব্য। গতিকে এইকেইটা আমি অৱস্থা বুজাওঁ। ইয়াৰ উপৰিও আৰু আছে, ষ্টেপ বাই ষ্টেপ যাওঁ যে অৱস্থা মেইনলি এই তিনিটা, তাৰ লগত আৰু আছে কিছুমান, যেনেকৈ কোনো বিক্ৰিয়াত তাপ দিলেহে বিক্ৰিয়াটো সংঘটিত হয়, বা কোনো বিক্ৰিয়াত তাপ উৎপন্ন হয়, বা নিৰ্দিষ্ট টেম্পাৰেচাৰত ৰাখিব লাগে, প্ৰেছাৰত ৰাখিব লাগে, সেইবিলাকো আকৌ একোটা অৱস্থা। গতিকে সেই অৱস্থাবিলাকো আহিম লাহে লাহে। গতিকে এক্সাম্পল হিচাপে লৈছোঁ আমি এটা বিক্ৰিয়া, ইয়াত লিখি দিছোঁ তোমালোকে চাব পৰা। ইয়াত দিয়া হৈছে যেনেকৈ আমি এক্টিভিটিত কৰিছিলোঁ 1.1ৰ, তোমালোকৰ বুকছৰ, এনচিইআৰটি বুকছৰ 1.1 এক্টিভিটি যিটো আছে, সেইটো লগতে ইয়াত আলোচনাও হৈ যাব। তাত যিহেতু বিক্ৰিয়াটো দিয়া নাই, গতিকে ইয়াত আমি সেই বিক্ৰিয়াৰ অৱস্থাৰ বিষয়ে লিখি আমি আলোচনা কৰিব পাৰিম। তাত তোমালোকে ভালকৈ চালে গম পাবা, দেখিবা যে তাতে হৈ আছে কি, যে লেড নাইট্ৰেটৰ জলীয় দ্ৰব্য, লেড নাইট্ৰেটৰ দ্ৰব্য পটেছিয়াম আয়োডাইডৰ দ্ৰব্যৰ লগত সানমিহলনি কৰিলে, মিক্স আপ কৰিলে কি কি উৎপন্ন হয় বা তাত কেনেকুৱা ধৰণৰ হয়। দেখা যায় এই বিক্ৰিয়াটোত যে লেড নাইট্ৰেটৰ দ্ৰব্য পটেছিয়াম আয়োডাইডৰ লগত সানমিহলনি কৰিলে, মিশ্ৰিত কৰিলে, তাত হালধীয়া ৰঙৰ এটা পদাৰ্থৰ সৃষ্টি হয়, আৰু এটা পদাৰ্থৰ সৃষ্টি হয়, এইটো তাক কোৱা হয় পটেছিয়াম নাইট্ৰেট আৰু লেড আয়োডাইড। গতিকে লেড আয়োডাইড হৈছে হালধীয়া ৰঙৰ, এইটো এটা গোটা অৱস্থাত থাকে, আৰু পটেছিয়াম নাইট্ৰেটটো গলি যায়, কোৱাছ মানে দ্ৰৱীভূত হৈ যায়। গতিকে এই বিক্ৰিয়াটোক আমি অৱস্থা যদি আমি লিখিব খোজোঁ তেতিয়াহ'লে কি হ'ব, তোমালোকে চালে গম পাবা যে কৈছে যে লেড নাইট্ৰেটৰ জলীয় দ্ৰব্য। মই আগতে কোৱাৰ নিচিনাকৈ জলীয় দ্ৰব্য হ'লে এইটো হৈছে লেড নাইট্ৰেটৰ জলীয় দ্ৰব্য। গতিকে ইয়াৰ ৰাইট ছাইডত জলীয় দ্ৰব্য হ'লে এ কিউ আখৰৰ দ্বাৰা বুজাই দিবা, এ কিউ মানে হৈছে তোমাৰ জলীয় দ্ৰব্য। আৰু পটেছিয়াম আয়োডাইড অলছ' ইজ একুৱাছ ষ্টেট, গতিকে এইটো হৈছে তোমাৰ একুৱাছ জলীয় দ্ৰব্য। গতিকে লেড নাইট্ৰেট আৰু পটেছিয়াম আয়োডাইডৰ জলীয় দ্ৰব্যৰ লগত মিক্স আপ কৰিলে পটেছিয়াম আয়োডাইড এটা দ্ৰব্য প্ৰস্তুত হয়, এইটোৰ ৰংটো হৈছে হালধীয়া, এইটো অদ্ৰৱীভূত অৱস্থাত থাকে, তাৰমানে এইটো গলি নাযায়, মানে ছলিড ষ্টেটত থাকে, মানে গোটা অৱস্থাত থাকে। গতিকে ইয়াত আমি গোটা অৱস্থাত থাকিলে আমি কি আখৰটো বুজাওঁ, এছ, ৰাইট ছাইডত আমি এছ দি দিওঁ। এই এছ, এ কিউ এইবিলাকে এই বিক্ৰিয়াটোত অৱস্থা বুজাই আছে। তাৰ লগতে আৰু কৈছিলোঁ যে পটেছিয়াম নাইট্ৰেট প্ৰস্তুত হয়,
আর ওই পটাশিয়াম নাইট্রেটটো বিক্রিয়াটো দ্রবীভূত হয় অর্থাৎ জলীয় অবস্থাত থাকে একিউ অবস্থাত থাকে গতিকে এইখিনি হৈছে তোমাৰ এইটো বিক্রিয়াৰ কাৰণে ভৌতিক অৱস্থা কি কি চোৱা লেড নাইট্ৰেটৰ জলীয় দ্ৰব্য আৰু পটাশিয়াম হাইড্ৰেটৰ জলীয় দ্ৰব্য কাৰণে একিউ দিছোঁ ঠিক তেনেকে পটাশিয়াম সৰি লেড আয়োডাইডৰ গোটা অৱস্থাত থাকে সেইকাৰণে সলিড পটাশিয়াম নাইট্ৰেট জলীয় অৱস্থাত থাকে সেইকাৰণে একিউ গতিকে এইটো হৈছে তোমাৰ প্ৰথম বিক্ৰিয়াটো ফিজিকেল ষ্টেট ভৌতিক অৱস্থা ঠিক তেনেকৈ আৰু এটা যদি বিক্ৰিয়া লোৱা যায় তোমালোকে গম পাবা যে কেলছিয়াম কাৰ্বনেট মানে চূণশিল এটা চলিড পদাৰ্থ এটা গোটা পদাৰ্থ তাপ দিলে এইটো হৈছে গোটা পদাৰ্থ এছ কেলছিয়াম কাৰ্বনেট চূণশিল তাৰমানে চূণশিল চূণশিলত যদি আমি তাপ দিওঁ হিট প্ৰডিউচ কৰোঁ গৰম কৰোঁ গৰম কৰিলে তাৰ অৱস্থা লিখাৰ নিয়ম হৈছে এই কাৰচিহ্নৰ ওপৰত এটা ত্ৰিভুজৰ নিচিনা চিহ্ন দিব লাগে দেট মিনছ ইট ইণ্ডিকেটছ হিট ছাপ্লাইড আমি গৰম কৰিলোঁ তাপ দিলোঁ ছাপ্লাই কৰিলোঁ কৰিলে কি হয় কেলছিয়াম অক্সাইড এটা দ্ৰব্য প্ৰস্তুত হয় এইটো গোটা অৱস্থাত থাকে সেইকাৰণে তাক আমি ৰাইট ছাইডত দিম এছ প্লাছ কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হয় কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হয় এইটো গেছ যিহেতু গেছীয় অৱস্থাত থাকে গতিকে এইটো হৈছে কাৰ্বন ডাই অক্সাইড এটা গেছ গতিকে আমি তোমালোকে হয়তো এটা বস্তু ভাবি তোমালোকে হয়তো ভয় খাই আছা কাৰণ সেই বস্তুটো হৈছে যে তোমালোকে গম পাবা কেনেকৈ কোনটো পদাৰ্থ জলীয় অৱস্থাত আছে নে কোনটো পদাৰ্থ তৰল অৱস্থাত আছে নে গেছীয় অৱস্থাত আছে তোমালোকে গম পাবা কেনেকৈ মুঠেই ভয় খাব নালাগে সেইটো তোমালোকক যেতিয়া প্ৰশ্ন লিখি দিব যে তলৰ বিক্ৰিয়াটো অৱস্থা সহ লিখা তেতিয়া সেই বিক্ৰিয়াটোত অৱস্থাবিলাক লিখাই থাকিব গতিকে তোমালোকে একো ভয় খাব নালাগে অৱস্থাটো লিখাই থাকিব খালি অৱস্থাটো তাত যদি কৈ যে জলীয় দ্ৰব্য তেতিয়াহ'লে তাত লিখি দিবা এ কিউ মানে গেছীয় বস্তু উৎপন্ন হয় তেতিয়া জি লিখি দিবা অলপ পিছতে আমি এক্সাৰচাইজৰ যেতিয়া প্ৰব্লেম অনুশীলনীৰ প্ৰশ্নবিলাক যেতিয়া আমি ছল্ভ কৰিম নহয় তেতিয়া ক্লিয়াৰ গতিকে ভয় খাব নালাগে অৱস্থাবিলাকৰ মানে অসমীয়া ডেফিনেশ্যনটোৰ লগত থাকিবই কোনো ভয় খাব নালাগে ঠিক তেনেকৈ প্ৰশ্নৱালীত আমি দুই নম্বৰ তোমালোকৰ কিতাপৰ দুই নম্বৰ প্ৰশ্নৱালীৰ দুই নম্বৰ প্ৰশ্নটোৰ পৰা কেতিয়াবা এনচাৰ কৰিলে অলপ আৰু অলপ ক্লিয়াৰ হ'ব সেইকাৰণে মই দুই নম্বৰৰ পৰা লৈছোঁ তো ইয়াত দুই নম্বৰত তোমালোকৰ প্ৰশ্ন আছে যে লগতে তোমালোকে কিতাপো উলিয়াই ল'ব পাৰা ইয়াত কৈ আছে যে ছয় নম্বৰ পৃষ্ঠা তোমালোকে দুই নম্বৰ প্ৰশ্নটোত লিখা হৈছে যে তলৰ ৰাসায়নিক বিক্ৰিয়াবোৰৰ বাবে সন্তুলিত সমীকৰণ লিখা তাৰমানে তলত কেইটামান বিক্ৰিয়া দিয়া আছে সেই বিক্ৰিয়াবিলাকৰ সন্তুলিত সমীকৰণ মানে বেলেঞ্চ কেমিকেল ইকুৱেশ্যন লিখিব লাগে ৰাসায়নিক বিক্ৰিয়াবিলাক দিয়া আছে ভয় খাব নালাগে বিক্ৰিয়াবিলাক দিয়া আছে কিন্তু এটা বস্তু তোমালোকৰ মন ৰাখিব লাগিব যে মৌলবিলাকৰ সংকেত আমি জানিব লাগিব যেনেকৈ তোমালোকক ক্লাছ নাইনত বহুতকেইটা সংকেত গম পাই আছা যেনে লিথিয়াম বেৰিলিয়াম বৰন কাৰ্বন নাইট্ৰজেন এই মৌলবিলাকৰ প্ৰত্যেকটোৰে সংকেত জানিব লাগিব আৰু তাৰ লগতে প্ৰত্যেকটো মানে এটলিষ্ট 20-22টামান জানিব লাগিব আৰু তাৰ লগতে কেইটামান যৌগৰো সংকেত জানিব লাগিব যেনে ছালফেট SO4 বা এনেকুৱা ধৰণৰ নাইট্ৰেট এনেকুৱা ধৰণৰ মানে কিছুমান যৌগৰ বা আয়নৰ আয়নীয় ফৰ্মৰ মানে যৌগবিলাক আমি সংকেত জানিব লাগিব তেতিয়াহ'লে আমাৰ সুবিধা হ'ব গতিকে লাহে লাহে হ'ব এইটো প্ৰথম ক্লাছ বা প্ৰথম চেপ্টাৰ লাহে লাহে সোমাইহে আছা গতিকে এইটো লাহে লাহে হ'ব প্ৰেক্টিচ কৰি থাকিলে হৈ যাব ভয় খাবলগীয়া নাই লাহে লাহে হৈ থাকিব গতিকে কি হৈছে মই এইটো প্ৰশ্ন আনচাৰ কৰিবলৈ গৈ আছিলোঁ দুই নম্বৰত এক নম্বৰটো হৈছে কি যে ইয়াত লিখিব দিছে যে সন্তুলিত সমীকৰণ লিখা বিক্ৰিয়াটো কৈছে যে হাইড্ৰজেন প্লাছ ক্লৰিন ইয়াত লিখি দিছে যে হাইড্ৰজেন প্লাছ ক্লৰিন এনেকৈ লিখা আছে তোমালোকে চালে গম পাই যাবা তো হাইড্ৰজেন প্লাছ ক্লৰিন ৰিয়েকশ্যনটো হোৱাৰ পিছত কাৰচিহ্ন দিছে উৎপন্ন হৈছে কি হাইড্ৰজেন ক্লৰাইড গতিকে ইয়াত বিক্ৰিয়ক পদাৰ্থ হৈছে হাইড্ৰজেন আৰু ক্লৰিন আৰু বিক্ৰিয়াজাত পদাৰ্থ হৈছে হাইড্ৰজেন ক্লৰাইড এইটো হৈছে বিক্ৰিয়াজাত পদাৰ্থ গতিকে ইয়াৰ আগৰ এপিচডটোত মোৰ অলপ খেলিমেলি হৈছে তোমালোকে হয়তো ধৰিব পাৰিছা এনিৱে তো সেইটো হৈছে কি এই দুটা হৈছে বিক্ৰিয়ক পদাৰ্থ এইটো হৈছে বিক্ৰিয়াজাত পদাৰ্থ তাৰপিছত কি হ'ল যে এইটোক আমি সন্তুলিত ৰাসায়নিক সমীকৰণ লিখিব লাগে তো এইটো ৰাসায়নিক সমীকৰণ নহয় এইটো শব্দ সমীকৰণ হৈছে গতিকে আমি সংকেত হিচাপে এইটো লিখিব লাগিব তো হাইড্ৰজেনৰ সংকেত কি আমি জানো যে হাইড্ৰজেনৰ সংকেত হৈছে H কিন্তু হাইড্ৰজেন অকলে নাথাকে লাহে লাহে এইবিলাক গম পাই যাব ক্লৰিন যেনে ক্লৰিনো অকলে নাথাকে
অক্সিজেন অকলে নাথাকে ঠিক আছে এইবিলাক লাহে লাহে গম পাবা সেইবিলাক কথা লাগিলে আমি পিছত আৰু এটা এপিছড কৰিম গতিকে হাইড্ৰজেন প্লাছ হাইড্ৰজেন লগতে প্লাছ ক্লোৰিন ক্লোৰিন হওক অকলে নাথাকে ক্লোৰিনৰ সংকেত হৈছে চি এল এইটো দুটা ক্লোৰিন একেলগে লগ লাগি থাকে তো হাইড্ৰজেন প্লাছ ক্লোৰিন কাৰ্চিন্য দিয়া কাৰ্চিন্য দিলোঁ তাৰপিছত হয় কি হাইড্ৰজেন ক্লোৰাইড হাইড্ৰজেন ক্লোৰাইডৰ সংকেত হৈছে এইচ চি এল হাইড্ৰজেন ক্লোৰাইড এইটো আমি সমীকৰণ লিখিলোঁ ইয়াক আমি বেলেঞ্চ কৰিব লাগে সন্তুলন কৰিব লাগে সন্তুলন কৰাৰ নিয়মবিলাক আগতে মনত আছে নহয় যে প্ৰথমে আমি সমীকৰণটো চাম যে ধাতুবিলাক আছে নে নাই ধাতু যদি আছে আগতে ধাতু সন্তুলন কৰি তাৰপিছত অধাতু তাৰপিছত অক্সিজেন তাৰপিছত হাইড্ৰজেন গতিকে এই বিক্ৰিয়াটো চোৱা হাইড্ৰজেন ক্লোৰিন হাইড্ৰজেন ক্লোৰিন আল্টিমেটলি এইটো বিক্ৰিয়া ধাতু নাই যিকেইটা আছে গোটেইকেইটা অধাতু অধাতুবিলাকৰ ভিতৰত আকৌ আমি যেতিয়া ইয়াৰ আগৰ এপিচডটো তোমালোকে চালে গম পাইছা যে অধাতুবিলাকৰ ভিতৰত আমি অক্সিজেন আৰু হাইড্ৰজেনক আমি পিছত বেলেঞ্চ কৰিছোঁ তাৰ অক্সিজেন আৰু হাইড্ৰজেনৰ বাহিৰে যিবিলাক অধাতু আছে সেইবিলাকক আগত কৰিম তে এইটো হাইড্ৰজেনটো আমি পিছত কৰিম অক্সিজেনটো নাই বাৰু কথা নাই গতিকে কি হৈ আছে আমি ক্লোৰিন আছে ক্লোৰিনক বেলেঞ্চ কৰাৰ কাৰণে চোৱা ক্লোৰিনৰ বাওঁফালে ক্লোৰিন আছে দুটা ৰাইট ছাইডত ক্লোৰিন আছে এটা গতিকে ক্লোৰিনক বেলেঞ্চ কৰাৰ কাৰণে আমি ইয়াত কি দিব লাগিব টু টু দিলে লগে লগে হাইড্ৰজেনটো ঠিক হৈ গ'ল চোৱা ক্লোৰিনক বেলেঞ্চ হৈ গ'ল দুটা ক্লোৰিন ইয়াতো দুটা ক্লোৰিন এতিয়া হাইড্ৰজেনলৈ আহোঁ হাইড্ৰজেনৰ হৈছে কি ইয়াত বাওঁফালে দুটা হাইড্ৰজেন ৰাইট ছাইডৰ দুটা হাইড্ৰজেন গতিকে এইটো প্ৰশ্নৱলীৰ দুইৰ এক নম্বৰ হাইড্ৰজেন প্লাছ ক্লোৰিন হাইড্ৰজেন ক্লোৰাইনৰ এইটো হৈছে সন্তুলিত ৰাসায়নিক সমীকৰণ ঠিক আছে ইয়াত কিন্তু অৱস্থা লিখিব দিয়া নাই আমি নিলিখোঁ প্ৰশ্নত স্পেচিফিকেলি সুধিব যেতিয়া যে তলৰ বিক্ৰিয়াটো সন্তুলিত ৰাসায়নিক সমীকৰণ অৱস্থা সহ লিখা তেতিয়াহ'লেহে আমি অৱস্থা লিখিম আদাৰৱাইজ আমি অৱস্থা নিলিখিম অৱশ্যে লিখিব পাৰিলে ভাল কিন্তু লিখি যদি ভুল হয় তাতকৈ আমি নিলিখাই ভাল অ'কে এতিয়া আমি দুই নম্বৰ প্ৰশ্নটোলৈ আহোঁ দুই নম্বৰত কোৱা হৈছে যে বেৰিয়াম ক্লোৰাইড তোমালোকে কেইটা বলছা মই ইয়াত ব্লেকবোৰ্ডত লিখা নাই জেগা হোৱা নাই কাৰণে মই লিখা নাই দুই নম্বৰটো কথা হৈছে কি তোমালোকে কিতাপত চোৱা মেইন বুকছত চালে গম পাই যাবা দুই নম্বৰত কথা লিখা আছে যে বেৰিয়াম ক্লোৰাইড আৰু এলুমিনিয়াম ছালফেট বেৰিয়াম ক্লোৰাইড প্লাছ এলুমিনিয়াম ছালফেট উৎপন্ন হয় বেৰিয়াম ছালফেট প্লাছ এলুমিনিয়াম অক্লোৰাইড গতিকে প্ৰথমটো কি আছে বেৰিয়াম ক্লোৰাইড তেতিয়াহ'লে বেৰিয়াম ক্লোৰাইড আমি বেৰিয়াম ক্লোৰাইডৰ সংকেতটো জানিব লাগিব বেৰিয়াম ক্লোৰাইডৰ সংকেত হৈছে বি এ চি এল টু বেৰিয়াম ক্লোৰাইড ঠিক আছে বেৰিয়াম ক্লোৰাইড লাহে লাহে হৈ যাব এইটো প্ৰেক্টিছ কৰি থাকিবা লাহে লাহে হৈ যাব ভয় খাব লগা নাই গতিকে বেৰিয়াম ক্লোৰাইড তাৰপিছত কৈছে যে প্লাছ এলুমিনিয়াম ছালফেট প্লাছ এলুমিনিয়াম ছালফেট এলুমিনিয়াম ছালফেট ছালফেট হৈছে এ এল এলুমিনিয়াম হৈছে এল ছালফেট হৈছে এছ অ' ফ'ৰ এতিয়া এইটোক আমি ক্লাছ নাইনতে পাইছিলোঁ অৱশ্যে যে এলুমিনিয়ামৰ য'ত য'ত থ্ৰী গতিকে ইয়াত আমি থ্ৰী দি দিওঁ এইটো ব্ৰেকেট দি ছালফেটৰ লগত ইয়াত থ্ৰী দি দিলোঁ আৰু ছালফেটৰ য'ত য'ত টু গতিকে এইটো এলুমিনিয়ামৰ তলত আহি যায় গতিকে এইটোক কোৱা হয় এলুমিনিয়াম ছালফেট মনত ৰাখিবা লাহে লাহে হৈ যাব তো এলুমিনিয়াম ছালফেট কৈছে তোমালোকৰ কিতাপত লিখা আছে যে বেৰিয়াম ক্লোৰাইড প্লাছ এলুমিনিয়াম ছালফেট তাৰপিছত কাৰ্চিন্য দিয়া আছে কাৰ্চিন্য দিয়া তাৰপিছত আছে যে বেৰিয়াম ছালফেট তো বেৰিয়াম ছালফেট হৈছে বি এ এছ অ' ফ'ৰ বেৰিয়াম হৈছে বি এ ছালফেট হৈছে এছ অ' ফ'ৰ বেৰিয়ামৰ যোজ্যতা টু ছালফেটৰ যোজ্যতা টু গতিকে ইয়াতো নিয়মমতে ইয়াতো টু লিখিব লাগে এইটো ব্ৰেকেট দি ইয়াতো টু লিখিব লাগে যিহেতু দুয়োটাৰে যোজ্যতা একে আমি নিলিখোঁ ক্লাছ নাইনত সেইবিলাক পাই আহিছা ঠিক আছে বেৰিয়াম ছালফেট প্লাছ তোমালোকৰ কিতাপত আছে বেৰিয়াম ছালফেট প্লাছ এলুমিনিয়াম ক্লোৰাইড তেতিয়াহ'লে এলুমিনিয়াম ক্লোৰাইড এ এল এলুমিনিয়ামৰ যোজ্যতা তিনি আৰু ক্লোৰাইডৰ যোজ্যতা ওৱান ওৱান হ'লে লিখিব নালাগে এ এল চি এল থ্ৰী আমি সমীকৰণটো লিখিলোঁ দুই নম্বৰৰ দুই কৈছে যে বেৰিয়াম ক্লোৰাইড প্লাছ এলুমিনিয়াম ছালফেট বেৰিয়াম ছালফেট প্লাছ এলুমিনিয়াম ক্লোৰাইড তেতিয়া আমি সমীকৰণটো লিখিলোঁ কিন্তু এই সমীকৰণটোক আমি বেলেঞ্চ কৰিব লাগিব সমাধান কৰিব লাগিব কি কয় সন্তুলন কৰিব লাগিব ঠিক তেনেকৈ আগৰ নিয়মতে আমি সন্তুলন কৰিম সন্তুলন কৰাৰ নিয়ম মই কৈছিলোঁ যে প্ৰথমতে বিক্ৰিয়াটো চাম আমি কোনো ধাতু আছে নেকি হয় ইয়াত বেৰিয়াম এটা ধাতু এলুমিনিয়াম আৰু এটা ধাতু গতিকে ধাতুবিলাক যিকেইটা নাথাকক কিয় আমি যি এটা এটাকৈ কৰিম ধাতুবিলাকৰ পৰা ষ্টাৰ্ট কৰিম তাৰপিছত অধাতু তাৰপিছত অক্সিজেন তাৰপিছত হাইড্ৰজেন বাৰু তেতিয়াহ'লে চোৱা ইয়াত বেৰিয়াম বেৰিয়াম এটা ধাতু এতিয়া বেৰিয়ামৰ পৰা ষ্টাৰ্ট কৰোঁ এতিয়া বেৰিয়াম বাওঁফালে কেইটা আছে এটা
এটা সোফালে বেরিয়াম কেটে আছে এটা গটিকে বেরিয়াম ইজ অলরেডি ব্যালেন্সড বেরিয়াম বেরিয়াম ব্যালেন্সড হৈ আছে গটিকে আমি ইয়ার পিছত ধাতুটো আহি আছে কি অ্যালুমিনিয়াম তো অ্যালুমিনিয়ামৰ বাওঁফালে দুটা এল টু আছে যেহেতু দুটা গটিকে অ্যালুমিনিয়াম সোফালে আছে এটা গটিকে ইয়াক আমি দুটা কৰিব লাগিব ইয়াক দুটা কৰাৰ কাৰণে ইয়াক কিন্তু আমি টু লিখিব নোৱাৰোঁ এটা এনেকৈ লিখা নিয়ম নহয় কাৰণ এইটো সংকেতটো এনেকুৱা অ্যালুমিনিয়াম ক্লোৰাইডৰ গতিকে আমি কি লিখিম ইয়াক টু ইয়াত টু দিয়াৰ লগে লগে মানে এই টু টু এলুমিনিয়ামৰ লগতো পূৰণ হৈ আছে লগতে ক্লৰিনৰ থ্ৰী চি এল থ্ৰী লগতো পূৰণ হৈ আছে এইটো বুজি পাব লাগিব লাহে লাহে বুজি পাবা গতিকে এলুমিনিয়াম টু এলুমিনিয়াম টু এলুমিনিয়াম ইয়াত টু দিয়াৰ লগে লগে আমাৰ এলুমিনিয়াম বেলেঞ্চ হৈ গ'ল কিন্তু এটা কথা মনত ৰাখিবা যেতিয়াই আমি এটা কোনো এটা সংখ্যা দি পূৰণ কৰিম তেতিয়া আমি আকৌ ওপৰত চাব লাগিব যে আমাৰ যিটো আগত বেলেঞ্চ কৰিছিলোঁ সেইটো কিবা ইমবেলেঞ্চ হ'ল নেকি চ' আমি এলুমিনিয়াম টু দি দিলোঁ ইয়াত এলুমিনিয়াম টু দিয়াৰ লাগে ইয়াৰ আগত আমি বেলেঞ্চ কৰিছিলোঁ কি বেৰিয়াম বেৰিয়ামৰ কোনো ইমবেলেঞ্চ হৈছে নেকি সন্তুলন নোহোৱা হৈছে নেকি এইটো ঠিক কৰিব লাগিব আগতে এলুমিনিয়াম টু দিছোঁ কিন্তু বেৰিয়াম আগৰ নিচিনাই আছে এইটো ইয়াতো বেৰিয়াম এটা ইয়াতো বেৰিয়াম এটা গতিকে বেৰিয়ামৰ ঠিক আছে এতিয়া আমি আহোঁ ধাতু হৈ গ'ল এইবাৰ আমি অধাতু অধাতুবিলাকৰ ভিতৰত আকৌ অক্সিজেন আৰু হাইড্ৰজেনটো আমি পিছত কৰোঁ গতিকে অক্সিজেন আৰু হাইড্ৰজেনৰ বাদ দি আমি বাকীবিলাক যিবিলাক অধাতু আছে হয় ক্লোৰিন আছে ইয়াত ক্লোৰিন এটা অধাতু ছালফাৰ আছে ইয়াত ছালফাৰটো এটা অধাতু এই দুটাক আমি যিকোনো এটা এটাকে কৰিলেও হ'ব চাপ'জ আমি ক্লোৰিনেই ল'লোঁ আমি নহ'লে ছালফাৰে লওঁ ছালফাৰ বেছি আছে ছালফাৰে ল'লোঁ ছালফাৰ ইয়াত কেইটা আছে চোৱা ইয়াত ব্ৰেকেট আছে নহয় এইটো ব্ৰেকেট মানে বুজাই আছে যে এই ছালফাৰ তিনিটা আৰু অক্সিজেন কেইটা অক্সিজেন এই চাৰি আৰু তিনি পূৰণ হ'ব গতিকে অক্সিজেন হ'ব চাৰি তিনি গুণ বাৰটা আৰু ছালফাৰ আছে তিনিটা গতিকে বাওঁফালে ছালফাৰ তিনিটা সোঁফালে ছালফাৰ কেইটা এটা গতিকে কিয় কি কৰিব লাগিব বেলেঞ্চ কেনেকৈ কৰিম আমি যে ছালফাৰ আমি তিনিটা কৰিবলৈ হ'লে ইয়াত থ্ৰীৰে মাল্টিপুল কৰিব লাগিব ইয়াত থ্ৰী যেতিয়া থ্ৰীৰে মাল্টিপুল কৰিম নহয় সেয়া আগৰ নিচিনাকৈ কোৱাৰ নিচিনাকৈ যেতিয়াই কোনো এটা বস্তু পূৰণ কৰিম তেতিয়া আমি আকৌ চাব লাগিব যে আমাৰ কোনো আগত কৰি থোৱা বেলেঞ্চ কৰি থোৱা ইমবেলেঞ্চ হ'ল নেকি হয় এইবাৰ বেৰিয়াম আমি আগতে বেলেঞ্চ কৰি থৈছিলোঁ বেৰিয়াম বেৰিয়ামটো ইমবেলেঞ্চ হৈ গ'ল চোৱা ইয়াত থ্ৰী দিয়াৰ লগে লগে বেৰিয়াম তিনিটা হ'ল ইয়াত বেৰিয়াম এটা আছে গতিকে আকৌ ধাতুটো আমি বেলেঞ্চ কৰি লওঁ গতিকে ইয়াত থ্ৰী দিলে বেৰিয়াম বেৰিয়াম বেলেঞ্চ হৈ গ'ল ঠিক আছে তাৰপিছত আমি আৰু এটা ধাতু বেলেঞ্চ কৰিছিলোঁ এলুমিনিয়াম এলুমিনিয়াম ইমবেলেঞ্চ হৈ গ'ল নেকি চোৱা এলুমিনিয়াম দুটা এলুমিনিয়ামটো এলুমিনিয়াম ইমবেলেঞ্চ হোৱা নাই ঠিক আছে বাৰু তেতিয়াহ'লে আমাৰ ছালফাৰ বেলেঞ্চ হৈ গ'ল এতিয়া আৰু অধাতু অক্সিজেন আৰু হাইড্ৰজেনৰ বাহিৰে আৰু অধাতু আছে না হয় ক্লোৰিন আছে গতিকে ক্লোৰিনক আমি বেলেঞ্চ কৰিম এতিয়া চাম আমি ক্লোৰিনৰ বাওঁফালে কেইটা আছে ক্লোৰিনৰ বাওঁফালে আছে তিনি দুই গুণ ছয় অৰ্থাৎ ক্লোৰিন ছয়টা আছে বাওঁফালে সোঁফালে কেইটা আছে ক্লোৰিন ক্লোৰিন থ্ৰী আছে ইয়াত টু আছে ছিক্স গতিকে ইয়াতো ক্লোৰিন ইজ বেলেঞ্চড ক্লোৰিন কৰিবলগীয়া নাই নেক্সট আমাৰ নিয়ম মতে যিটো আমি এটা প্ৰচেছ দিছিলোঁ সেই প্ৰচেছ মতে অধাতুবিলাকৰ কমপ্লিট কৰাৰ পিছত আমি অক্সিজেন কমপ্লিট কৰিব লাগে অক্সিজেন অক্সিজেন চোৱা বাওঁফালে অক্সিজেন আছে কেইটা আৰু ইয়াত আছে চাৰি তিনি গুণ বাৰটা আছে বাওঁফালে ইয়াত আছে অক্সিজেন চাৰিটা তাৰ লগত থ্ৰী পূৰণ হৈ আছে নহয় গতিকে তিনি চাৰি গুণ বাৰ গতিকে অক্সিজেন ইজ অলছ' বেলেঞ্চ গতিকে এইটো এটা সন্তুলিত ৰাসায়নিক সমীকৰণ অৱস্থা লিখিব দিয়া নাই গতিকে আমি অৱস্থা নিলিখোঁ ঠিক আছে নিশ্চয় বুজি পাইছা এতিয়া আমি এক্সাৰচাইজ মানে যিবিলাক প্ৰশ্নৱালীৰ তিনি নম্বৰটো এনচাৰ কৰি আজি এপিচডটো কমপ্লিট কৰিম তিনি নম্বৰটো কি হৈছে তোমালোকৰ কিতাপখন উলিয়ালে চাবা গম পাই যাবা ইয়াত কোৱা হৈছে যে তলৰ বিক্ৰিয়াবোৰৰ বাবে অৱস্থা চিহ্নসহ একোটা সন্তুলিত ৰাসায়নিক সমীকৰণ লিখা মানে বেলেঞ্চ কেমিকেল ইকুৱেশ্যন লিখিব লাগে বেলেঞ্চ কৰিব লাগে লগতে ষ্টেট ফিজিকেল ষ্টেটবিলাক দিব লাগে সন্তুলিত ৰাসায়নিক সমীকৰণ দিব লাগে গতিকে কি হৈ আছে ইয়াত তোমালোকে আমি এনেকৈ কৰিব পাৰোঁ ইয়াত আমি এনেকৈ কৰিব পাৰোঁ ইয়াত হৈ আছে কি যে বেৰিয়াম ক্লোৰাইড এক নম্বৰটো তিনি নম্বৰ এক হৈ আছে কি বেৰিয়াম ক্লোৰাইড আৰু ছডিয়াম ছালফেটৰ জলীয় দ্ৰব্যৰ মাজত ভালকৈ বিক্ৰিয়াটো পঢ়িলেই গম পাই যাবা ষ্টেপবিলাক দিয়াই আছে মই যে কৈছিলোঁ যে ভয় খাব নালাগে প্ৰত্যেকটোৰ ফিজিকেল অৱস্থা ভৌতিক অৱস্থা দিয়াই থাকিব চোৱা কৈছে যে বেৰিয়াম ক্লোৰাইড আৰু ছডিয়াম ছালফেটৰ জলীয় দ্ৰব্য মানে বেৰিয়াম ক্লোৰাইডৰ জলীয় দ্ৰব্য আৰু ছডিয়াম ছালফেটৰ জলীয় দ্ৰব্য মানে ফিজিকেল অৱস্থা দিয়া আছে
জলীয় দ্রব্যৰ মাজত বিক্ৰিয়া ঘটি অদ্ৰব্য বেৰিয়াম সালফেট অদ্ৰব্য মানে দ্ৰৱীভূত নহয় মানে সলিড বেৰিয়াম সালফেট আৰু সোডিয়াম ক্লোৰাইডৰ জলীয় সোডিয়াম ক্লোৰাইডৰ দ্ৰব্য প্ৰস্তুত হয় মানে মিক্সিং মানে জলীয় দ্ৰব্য প্ৰস্তুত হয় গতিকে আমি ইয়াৰ নম্বৰটো যদি কৰিব যাওঁ তেতিয়াহ'লে কি লিখিব যায় প্ৰথম হৈছে বেৰিয়াম ক্লোৰাইড লিখা বেৰিয়াম ক্লোৰাইড মই কৈছিলোঁ এই মাত্ৰ বেৰিয়াম ক্লোৰাইড হৈছে বি এ চি এল টু এইটো হৈছে বেৰিয়াম ক্লোৰাইড ইয়াৰ অৱস্থা দিয়ে দিছে কিতাপত কৈছে যে বেৰিয়াম ক্লোৰাইড আৰু চডিয়াম চালফেটৰ জলীয় দ্ৰব্য জলীয় দ্ৰব্য মানে আগত কোৱাৰ নিচিনাকৈ মনত আছে জলীয় দ্ৰব্য মানে একুৱাচ ইংৰাজীত কয় একুৱাচ একুৱাচ মানে একিউ বেৰিয়াম ক্লোৰাইড আৰু চডিয়াম চালফেট মানে সংকেতটো কেনেকুৱা প্লাছ চডিয়াম চালফেট এছ অ' ফ'ৰ চ' চালফেটৰ য'ত য'ত টু গতিকে ইয়াত টু দিয়ে এইটো হৈছে চডিয়াম চালফেট সেই চডিয়াম চালফেটো ইয়াত বিক্ৰিয়াটোত কৈছে যে চডিয়াম চালফেটৰ জলীয় দ্ৰব্য মানে ব্ৰেকেটত কি হ'ব একিউ একিউ বিক্ৰিয়া হৈ পেলাই কি উৎপন্ন হয় বিক্ৰিয়াৰ চিহ্ন দিলোঁ বিক্ৰিয়া হৈ পেলাই কি উৎপন্ন হয় বুলি কৈছে ইয়াত ঘটি অদ্ৰব্য বেৰিয়াম চালফেট অদ্ৰব্য বেৰিয়াম চালফেট আগত লিখা বেৰিয়াম সালফেট এইটো হৈছে বেৰিয়াম সালফেটৰ সংকেত এছ অ' ফ'ৰ এইটো দেই এছ অ' ফ'ৰ অদ্ৰব্য মানে গোটা অৱস্থা থাকে অধক্ষেপণ অধক্ষেপণ হয় বা গোটা অৱস্থাত থাকে এছ মানে চলিড আৰু লগতে কি উৎপন্ন হয় লগতে উৎপন্ন হয় চডিয়াম ক্লোৰাইডৰ দ্ৰব্য চডিয়াম ক্লোৰাইড দিয়া চডিয়াম ক্লোৰাইড ইয়াৰ দ্ৰব্য মানে একি বা তৰল দিব পাৰোঁ চডিয়াম ক্লোৰাইডৰ দ্ৰব্য প্ৰস্তুত হয় গতিকে আমি এইটো অৱস্থাসহ ৰাসায়নিক সমীকৰণটো লিখিলোঁ এতিয়া আমি ইয়াক সন্তুলন কৰিম আগৰ নিচিনাকৈ এতিয়া চোৱা সন্তুলন কৰাৰ নিয়মমতে হৈছে কি প্ৰথমে আমি ধাতু ধাতু ইয়াত কি হৈ আছে ইয়াত ধাতু হৈ আছে তোমাৰ বেৰিয়াম ইজ এজ মেটেল চডিয়াম ইজ এ মেটেল এটা ধাতু গতিকে বেৰিয়ামৰ পৰা ষ্টাৰ্ট কৰিব পাৰোঁ চডিয়ামৰ পৰা ষ্টাৰ্ট কৰিব পাৰোঁ চাওঁ বেৰিয়াম বেৰিয়ামৰ লেফ্ট বাওঁফালে এটা সোঁফালেও এটা বেৰিয়াম ইজ বেলেঞ্চ চডিয়াম চডিয়াম বাওঁফালে দুটা চডিয়াম বাওঁফালে এটা গতিকে চডিয়াম বেলেঞ্চ হোৱা নাই গতিকে ইয়াত আমাৰ টু দিব লাগে টু দিলোঁ তেতিয়াহ'লে চডিয়াম টু দিয়াৰ লগে লগে আমাৰ চডিয়াম বেলেঞ্চ হৈ গ'ল ঠিক আছে কিন্তু ইয়াৰ আগতে আমি বেৰিয়াম বেলেঞ্চ কৰি থৈছিলোঁ এইটো আকৌ ইমবেলেঞ্চ হ'ল নেকি হৈ গ'ল নেকি এইটো চেক কৰোঁ চেক কৰা বেৰিয়াম বেৰিয়াম আৰু ইফালে এটা বেৰিয়াম ভিতৰত অৰ্থাৎ আমি বেৰিয়াম ঠিক আছে এতিয়া আমি ধাতুবিলাক কমপ্লিট হ'ল অধাতু অধাতুবিলাকৰ ভিতৰত অক্সিজেন আৰু হাইড্ৰজেন বাদ দি অক্সিজেন আৰু হাইড্ৰজেন বাদ দি ক্লৰিন আছে আৰু ছালফাৰ আছে ঠিক আছে ক্লৰিনৰ পৰা ষ্টাৰ্ট কৰোঁ তো ক্লৰিন ক্লৰিনৰ হৈ আছে কি ইয়াত বাওঁফালে দুটা আৰু ৰাইট ছাইডত দুটা ক্লৰিন ইজ অলৰেডি বেলেঞ্চড ঠিক আছে তাৰপিছত আমাৰ অধাতুৰ ভিতৰত আহি গ'ল ছালফাৰ ছালফাৰ বাওঁফালে আছে এটা আৰু ইফালে ছালফাৰ আছে এটা ছালফাৰ অলৰেডি বেলেঞ্চড ঠিক আছে আচ্ছা ঠিক আছে না ছালফাৰ অলৰেডি বেলেঞ্চ ছালফাৰ এটা এটা ছালফাৰ নাই ছালফাৰ বেলেঞ্চ ক্লৰিনৰ বেলেঞ্চ হৈ আছে ছালফাৰৰ বেলেঞ্চ হৈ আছে এতিয়া আমাৰ থাকিল অক্সিজেন অক্সিজেন ইয়াত আছে চাৰিটা ইয়াতো আছে চাৰিটা গতিকে এইটো এটা সন্তুলিত ৰাসায়নিক সমীকৰণ এইটো আছিলে 3.1 মানে তিনি নম্বৰৰ এক নম্বৰ প্ৰশ্নটো ঠিক তেনেকৈ দুই নম্বৰৰ আনচাৰটো কি হ'ব দুই নম্বৰটো তোমালোকে কৈ দিছে যে চডিয়াম হাইড্ৰক্সাইডৰ দ্ৰব্য পানীত চডিয়াম হাইড্ৰক্সাইডৰ দ্ৰব্য তাৰমানে আৰু হাইড্ৰক্লৰিক এচিডৰ দ্ৰব্য ব্ৰেকেটত দিছে পানীত মানে জলীয় দ্ৰব্য সৈতে বিক্ৰিয়া কৰি চডিয়াম ক্লোৰাইডৰ দ্ৰব্য আৰু পানীত উৎপন্ন কৰে গতিকে বিক্ৰিয়াটোত কোৱা হৈছে যে চডিয়াম হাইড্ৰক্সাইডৰ দ্ৰব্য চডিয়াম হাইড্ৰক্সাইডৰ দ্ৰব্য মানে একিউ প্লাছ হাইড্ৰক্লৰিক এচিড হাইড্ৰক্লৰিক এচিডৰ সংকেত হৈছে এইচ চি এল এইটোও দ্ৰব্য পানীত একিউ বিক্ৰিয়া হৈ পেলাই কি উৎপন্ন হয় চডিয়াম ক্লোৰাইডৰ দ্ৰব্য চডিয়াম ক্লোৰাইডৰ দ্ৰব্য মানে একিউ প্লাছ পানী উৎপন্ন হয় প্লাছ পানী পানী আমি ইয়াত লিখিলোঁ এইচ টু অ' ব্ৰেকেটত দিয়া লিকুইড অৱস্থাত থাকে পানী তৰল অৱস্থাত থাকে গতিকে এইটো হৈছে তোমাৰ সমীকৰণ সন্তুলন কৰা চডিয়াম এটা বাওঁফালে চডিয়াম এটা আৰু হাই আৰু মেটেল নাই ধাতুবিলাক নাই তেতিয়াহ'লে আহোঁ আমি নেক্সটত আহোঁ ক্লৰিন ক্লৰিন এটা
chlorine atta balance hydrogen tar pisot ami oxygen ahim oxygen atta oxygen yato atta hydrogen yat baun phale dutta hydrogen baun phale dutta gotike itu already balanced ase gotike ajir episode tu ekhiniye hoyto video tu bisi lamba hoy jabo dhonnobad episode ami aro ahi asu.